নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। গন্তি কৰি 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 1,00,000 চাকৰি দিলে চি এমে। বৰলৈ শুভেচ্ছা। কবি হ'ব নোৱাৰিলে চাগে, এতিয়া গায়ক হ'ব ওলাইছে। যিয়ে নহওক, ইমান বেহুৰা গানো অসমৰ মানুহে শুনিব বুলি মই ভবা নাই। মই অকণমান অলপ আগতে চালোঁ তেওঁৰ গানটো, ইমান বেহুৰা গান অসমৰ মানুহে যে শুনিব সেইটো মই বিশ্বাস কৰা নাই। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিলে নগাঁৱৰ কীৰ্তিকৰ্মল বৰাই। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিলে কীৰ্তিকৰ্মল বৰাই। তদন্তৰ প্ৰতিবেদনৰ পিছতে ব্যৱস্থা লোৱা সন্দৰ্ভত ধন্যবাদ কীৰ্তিকৰ্মলৰ। তৎকালীনভাৱে দাখিল কৰা প্ৰতিবেদনক লৈ সুখী হৈ পৰিল কীৰ্তিকৰ্মল বৰা। মোক কৰা এনকাউণ্টাৰ ভুল বুলি স্বীকাৰ কৰিছে সেই সুখী কীৰ্তিকৰ্মল বৰা। মোক ন্যায় প্ৰদান কৰিছে সেই মই সুখী বুলি মন্তব্য কৰিছে নগাঁৱৰ কীৰ্তিকৰ্মল বৰাই। জি এম চি এইচত চিকিৎসাধীনত কীৰ্তিকৰ্মল বৰাৰ ভাষ্য। দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। আনন্দ মিশ্ৰক গ্ৰেপ্তাৰ কৰি জেললৈ পঠাব লাগে দাবী চেয়াৰমেন আলীৰ। হিজাব বিতৰ্কক লৈ ক'লে নগ্নতাৰ বিৰুদ্ধে হ'ব লাগে প্ৰতিবাদ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। নগাঁৱৰ এনকাউণ্টাৰ ঘটনাৰ প্ৰতিবেদনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক চেয়াৰমেন আলীয়ে। সংবাদ মাধ্যমৰ আগত তেওঁ কয় যে অসমৰ 99% এনকাউণ্টাৰে ভুৱা। আনন্দ মিশ্ৰক অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰি জেললৈ পঠাব লাগে। বহু নিৰপৰাধীৰ লোকৰ এনকাউণ্টাৰৰ বাবে দায়ী নগাঁৱৰ আনন্দ মিশ্ৰ। কীৰ্তিকৰ্মল বৰাৰ এনকাউণ্টাৰে অসমত শেষ ঘটনা হওক বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চেয়াৰমেন আলীৰ আহ্বান। আপুনি ইতিহাসত কলংক ৰাখি থৈ নাযাব, ইতিহাসৰ কলংকিত নায়ক নহ'ব। কীৰ্তিকৰ্মল বৰাৰ এনকাউণ্টাৰেই যাতে শেষ এনকাউণ্টাৰ হয় বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সকিয়নি দিছে চেয়াৰমেন আলীয়ে। তাৰ লগতে কৈছে যে আপোনাৰ পুলিচ বাহিনীক নিয়ন্ত্ৰণ কৰক, ভৱিষ্যতে আৰক্ষীয়ে যাতে অসমৰ তেজাল ডেকাক এনকাউণ্টাৰ বা হত্যা কৰাৰ সুযোগ নাপায় বুলি কৈছে চেয়াৰমেন আলীয়ে। ইফালে কৰ্ণাটকৰ হিজাব বিতৰ্ক সন্দৰ্ভত চেয়াৰমেন আলীৰ মন্তব্য, কোনে কি পিন্ধিব সেয়া নিজৰ কথা, এনেকুৱা নিকৃষ্ট ৰাজনীতি কৰিব নালাগে, নগ্নতাৰ বিৰুদ্ধেহে প্ৰতিবাদ হ'ব লাগে। কোনে কি পিন্ধিব তাৰ বিৰুদ্ধেহে নহয়, কিন্তু নিকৃষ্ট ৰাজনীতি কৰিব নালাগে, সকলোৰে কাপোৰ পিন্ধাক লৈ নিজস্ব অধিকাৰ থাকে, এইবুলি চেয়াৰমেন আলীয়ে মন্তব্য কৰিছে। কাপোৰৰ প্ৰতি নিয়ন্ত্ৰণ নথকাৰ বাবে যৌন উৎপীড়ন বৃদ্ধি পায় বুলি মোৰ ধাৰণা বুলি কৈছে। গতিকে নগ্নতাৰ বিৰুদ্ধেহে প্ৰতিবাদ হ'ব লাগে বুলি চেয়াৰমেন আলীয়ে মন্তব্য প্ৰকাশ কৰিছে। তিনি নম্বৰ খবৰটি হৈছে পুনৰ হুংকাৰ আনন্দ মিশ্ৰৰ। ড্ৰাগছৰ ব্যৱসায়ত জড়িত সকলোকে চোচৰাই আনিম, কীৰ্তিকৰ্মলৰ বিৰুদ্ধেও তদন্তৰ দাবী নগাঁৱৰ আনন্দ মিশ্ৰৰ। তদন্তৰ প্ৰতিবেদনক আমি গ্ৰহণ কৰিছোঁ। এনকাউণ্টাৰত জড়িত প্ৰদীপ বনিয়াক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে। কিন্তু আমি লগতে ড্ৰাগছ ব্যৱসায়ী জাকিৰ হুছেইনক কিয় কীৰ্তিকৰ্মলে বচাবলৈ গৈছিল তাৰ ওপৰত তদন্ত হোৱাটো বিচাৰোঁ, এইবুলি নগাঁৱৰ আনন্দ মিশ্ৰই মন্তব্য কৰিছে। এই মন্তব্য নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ। কীৰ্তিকৰ্মল বৰাৰ এনকাউণ্টাৰৰ অতিৰিক্ত মুখ্য সচিব পৱন বৰঠাকুৰে কৰা তদন্তৰ প্ৰতিবেদন দাখিল কৰাৰ পিছতে এই মন্তব্য আনন্দ মিশ্ৰৰ। ইতিমধ্যে নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাড ভংগ কৰা হৈছে। বিগত বছৰটোত নগাঁৱৰ আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাডে প্ৰায় 58 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছিল। পিছে এণ্টি নাৰ্কটিক স্কোৱাড ভংগ কৰাৰ পিছত নগাঁও আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান স্তব্ধ হ'ব নেকি বুলি সোধা প্ৰশ্নৰ উত্তৰত আনন্দ মিশ্ৰই কয়, এতিয়া 5 গুণ বেছি গতিত চলিব ড্ৰাগছ বিৰোধী অভিযান। ড্ৰাগছৰ ব্যৱসায়ত জড়িত সকলোকে চোচৰাই অনা হ'ব, মই থকালৈকে নগাঁৱত ড্ৰাগছ চলিব নিদিওঁ বুলি নগাঁৱৰ আৰক্ষী অধীক্ষক অৰ্থাৎ নগাঁৱৰ SP আনন্দ মিশ্ৰই মন্তব্য প্ৰকাশ কৰিছে। ইপিনে নগাঁও আৰক্ষীৰ বিৰুদ্ধে হোৱা প্ৰতিবাদত বহু ৰাজনৈতিক শক্তি আৰু অপৰাধীয়ে সুযোগ গ্ৰহণ কৰিছে বুলিও মন্তব্য কৰে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই। আনহাতে 22 জানুৱাৰীত
নগাঁও আরক্ষী গ্রেপ্তার করা জাকির হুসেন নামের ব্যক্তিগী 2019 চনতে ড্রাগসর সরবরাহর সঙ্গে জড়িত হওয়ার অপরাধত হাতেলতে গ্রেপ্তার হয়ে 2 মাস কারাবাস খটার কথাও সংবাদ মাধ্যমক অবগত করে। ইয়ার দর্শক সকল, 4 নম্বর খবরটি হয়েছে একটা ডর খবর। কবি হব নয়ারে এটা গান গাইছে ভূপেন বরা কটাক্ষ জয়ন্ত মল্ল বরুয়ার কলে রাজকুমারকো মানুষে চায় কিন্তু এইবলি সমালোচনা করেছে জয়ন্ত মল্ল বরুয়ায় ভূপেন বরাক। কবিতার পিছত এবার অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরার গান। ভূপেনের গানক লৈ শাসকীয় বিধায়কর কটাক্ষ। বিধায়ক জয়ন্ত মল্ল বরুয়ায় কলে অসমর রাজনীতির কারণে দুর্ভাগ্য যে বিরোধী দলের সভাপতি ইমান সস্তিয়া, কবি হব নয়ারে এটা গান গাইছে কিন্তু ইমান বিচুরা গান কোনেও নুশুনে, অসমত জুবিনকো মানুষে চাই রাজকুমারকো চাই কিন্তু বলে মন্তব্য প্রকাশ করেছে। ডিব্রুগড় বিশ্ববিদ্যালয়ত থাকুতে চান্দা সংস্কৃতির জড়িত আছিল সেই কারণে বিহুর চান্দাক লৈ এনে মন্তব্য করেছে বলে কয় জয়ন্ত মল্ল বরুয়ায়। এবার বিহু পূর্বতক ভাল হব, সরকারেরও অনুদান থাকিব বলে মন্তব্য করে বিধায়কগুলো। মাজুলীর উপনির্বাচনক লৈ জয়ন্ত মল্ল বরুয়ায় কয় যা 5 বছর হওয়া উন্নয়নের বাবে কংগ্রেসে প্রার্থী বিচারি পয়া নাই, সেই এজেপিক দিব বিচারিছে। পূর্বর কংগ্রেসের প্রার্থীগুলো এটা নাই, বিপুল ভোটত জয়ী হব বিজেপি। ইফালে চেয়ারম্যান আলী সন্দর্ভত জয়ন্ত মল্ল বরুয়ায় কয় কংগ্রেসে নিজের দলের সদস্যসকলক দলে ধরে রাখবপরা নাই, কংগ্রেসের বিধায়কসল এটা দিকভ্রষ্ট, কত যাব কাক ভোট দিব ঠিক নোহা হয়েছে। আগতে কৈছে বিচারিলে কংগ্রেস খালি করে দিব পারে, সত্তর খুঁটাত লঠিয়াই সত্তাধিকারক ক্ষমা খুঁজলে কথাব পাহরা না যায়। এনে ঘটনা সাদুল্লাহ ভাসানীর দিনের হয়ে আছে বলে জয়ন্ত মল্ল বরুয়ায় মন্তব্য প্রকাশ করেছে। 6 নম্বর খবরটি হয়েছে একটা ডর খবর, একটা বিগ ব্রেকিং নিউজ এই মুহূর্তে আমার হাতত আহি পড়েছে। গুয়াহাটিত চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে, 15,000 টাকার ফাইন কাটিলে আরক্ষী, ঘরলে আহি চিপ ললে 21 বছরীয় যুবকে, এই মুহূর্তে আহি পড়েছে একটা ডর খবর, একটা বিগ ব্রেকিং নিউজ। আরক্ষী বলপূর্বক ফাইন বিচার এজন যুবকে আত্মহত্যার অভিযোগ উঠিছে গুয়াহাটি মহানগরীত। মহানগরীর ধীরেনপাড়াত সংঘটিত হয়েছে এই জঘন্য ঘটনা। যুবকজন ধীরেনপাড়ার জ্যোতিপথর বাসিন্দা নূর আলী উর্ফে মৃদুল আলী বলে জানা গেছে। অনুজ্ঞাপত্র নথকার অর্থাৎ লাইসেন্স নথকার যুবকজনক 15,000 টাকার ফাইন কটার অভিযোগ বৈরলমুখ আরক্ষীর বিরুদ্ধে। পরিয়ালের লোকর অভিযোগ লার্নার লাইসেন্স আছিল মৃত নূর আলীর, যুবকজনে 500 টাকা ফাইন দিছিল যদিও মানি লওয়া নাছিল ভৈরলমুখ আরক্ষী। ইয়ার বিপরীতে বাইকখন জব্দ করে ফাইন নিদিয়া ঘরের গ্রেপ্তার করা ভাবুকি দিয়ার অভিযোগ আরক্ষীর বিরুদ্ধে। স্কুটিখনের নম্বর আছিল AA01EV1288, পিছত ঘরলে আহি চিপ লয় 21 বছরীয় যুবকজনে। ইফালে নূর আলীর সঙ্গে একলগে বাইকত অহা রাহুল আলী ঘটনার পিছরপ্রাই নিরুদ্দেশ হয়ে আছে বলে জানিবা গেছে। 7 নম্বর খবরটি হয়েছে মিয়াক অসমীয়া বলে ভাবেনে, কংগ্রেসলৈ কেইবাটাও প্রশ্ন চেয়ারম্যান আলীর, উত্তর নিদিলে এরিব দল। কংগ্রেসে কংগ্রেস ত্যাগ নকৰা করা নকৰা সন্দর্ভত প্রতিক্রিয়া নিলম্বিত বিধায়ক চেয়ারম্যান আলীর, কংগ্রেসের স্থিতি জানিব বিচারিছে চেয়ারম্যান আলিয়ে। কংগ্রেসলৈ চেয়ারম্যান আলীর প্রশ্ন, মিয়াক অসমীয়া বলে ভাবেনে কংগ্রেসে, যদি ভাবে মিয়ার কলা সংস্কৃতি সংরক্ষণ করবনে, এইবলি চেয়ারম্যান আলিয়ে কংগ্রেসলে কেইবাটাও প্রশ্ন উত্থাপন করেছে। গড়াখহনিয়াত ক্ষতিগ্রস্ত মানুষক সংস্থাপন দিবনে, নেলি চাউল খোৱাৰ মানুষক ক্ষতিপূরণ দিবনে, চেয়ারম্যান আলীর শর্ত নামানিলে দল ত্যাগ করার হুঙ্কার দিছে চেয়ারম্যান আলিয়ে। চেয়ারম্যান আলিয়ে কয় কংগ্রেস দলে মোক নিলম্বনহে করেছে, বহিষ্কার করা নাই, গতিকে দলত থাকি মই কথা কব পাৰো, কংগ্রেস দলক মই কেবাটাও দাবি দিছো, কংগ্রেস শাসনলৈ আহিলে 15,000 ওয়াকাফ সম্পত্তি উদ্ধার করবনে নাই, 855 জন শহীদক শহীদ ঘোষণা করলে ঠিক আছে কিন্তু কংগ্রেস দল শাসনলৈ আহিলে নেকি, চাউল খোৱা গহপুরের নিরপরাধী মানুষক শহীদ ঘোষণা করবনে নাই, অন্য শহীদের দরে 5 লাখ টাকা দিবনে নাই। অসমত প্রায় 1 কোটি মিয়া মানুষ আছে, তেওঁলোকে নিজকে অসমীয়া বলে দাবি করে আহিছে, তেওঁলোকর কলা সংস্কৃতি রক্ষা করবনে নাই, এই সমূহ দাবির যদি এটাও কংগ্রেস দলে নাকচ করে তেন্তে মই লগেলগেই কংগ্রেস এরিম বলে মন্তব্য করেছে চেয়ারম্যান আলিয়ে। রাজ্যসভার নির্বাচন সন্দর্ভত চেয়ারম্যান আলিয়ে কয় যে কংগ্রেসের 5 জন বিধায়কে বিজেপিক ভোট দিয়াটো নিশ্চিত। ইয়ার লগতে দর্শক সকল, 8 নম্বর খবরটি হয়েছে গরুখুটির উচ্ছেদিত 2,051টা পরিয়ালক সংস্থাপিত করা হব দলগাঁও বিধানসভা সমষ্টিত, এই মুহূর্তে আহি পড়েছে একটা ডর খবর।
দৰং জিলাৰ ঢলপুৰৰ গৰুখুটিৰ পৰা উচ্ছেদ কৰা 2051টা পৰিয়ালক দলগাঁও বিধানসভা সমষ্টিৰ ভিতৰত সংস্থাপিত কৰা হ'ব বুলি এক চৰকাৰে নিৰ্দেশনা যোগে জনোৱা হৈছে। এই 2051টা পৰিয়ালে চৰকাৰী ভূমি দখল কৰি আছিল আৰু তেওঁলোকক যোৱা বৰ্ষৰ 21 আৰু 23 ছেপ্টেম্বৰত উচ্ছেদ কৰা হৈছিলে। এই উচ্ছেদৰ পিছতে উচ্ছেদিত লোকসকলক সংস্থাপিত আৰু সাহায্য প্ৰদানৰ বাবে ৰাজ্যৰ লগতে ৰাজ্যৰ বাহিৰৰ বিভিন্ন দল সংগঠন তথা ৰাজনৈতিক নেতাসমূহে অসম চৰকাৰক দাবী জনাইছিল। উল্লেখ্য যে 31 জানুৱাৰীত জিলা প্ৰশাসনৰ বিষয়া দলগাঁৱৰ বিধায়ক দৰং আৰক্ষী আৰু সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা আমচুৰ প্ৰতিনিধি আৰু অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নেতাৰ উপস্থিতিত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল। এই বৈঠকৰ পিছতে প্ৰকাশ পোৱা নিৰ্দেশনাত কোৱা হয় গৰুখুটি কৃষি প্ৰকল্প অঞ্চলত এতিয়াও কিছু পৰিয়াল আছে যিসকলক উচ্ছেদ কৰা হৈছে আৰু যিসকলক উচ্ছেদ কৰিবলৈ বাকী আছে তেওঁলোকক দলগাঁও বিধানসভা সমষ্টিত সংস্থাপন কৰা হ'ব। দলগাঁৱৰ বিধায়কে এই ক্ষেত্ৰত পূৰ্ণ সহযোগিতা আগবঢ়াব। নিৰ্দেশনাটোত লগতে কোৱা হয় যে উচ্ছেদিত 2051টা পৰিয়ালৰ ভিতৰত প্ৰথমে 633টা পৰিয়ালক আৰু বাকীখিনিক তাৰ পিছত সংস্থাপন কৰা হ'ব। উচ্ছেদিত পৰিয়ালকেইটাক 1 বিঘাকৈ মাটি প্ৰদান কৰা হ'ব বুলিও নিৰ্দেশনাটোত কোৱা হৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই